ছাত্রীসকল এই আলোচনা কৰি লৈছোঁ শংকৰদেৱ বিদ্যানিকেতনৰ ষষ্ঠ শ্ৰেণী গণিতৰ অধ্যায় 14D-ৰ 6 নম্বৰ বস্তুটো ৰুলাৰ আৰু কম্পাছৰ সহায়ত 180 ডিগ্ৰী জোখৰ কোণ এটা অংকন কৰা কোণটো সমানে তিনি ভাগত ভাগ কৰা ঠিক আছে ৰুলাৰ আৰু কম্পাছৰ সহায়ত আমি 180 ডিগ্ৰী এইটো কেনেকৈ অংকন কৰিব পাৰোঁ চাওঁচোন আহা তাৰ বাবে প্ৰথমে এডাল ৰেখাখন ৰশ্মি অংক ৰেখাখণ্ড অংকন কৰি একফালে কাঢ়ি দিছোঁ তাৰমানে এটা ৰশ্মি হৈ গ'ল এতিয়া তাক আমি কম্পাছটো ইয়াত এটা কেন্দ্ৰত বহাই ল'লোঁ এই বিন্দুটোত বহাই লৈ এটা অৰ্ধবৃত্ত চাপ অংকন কৰিম হয়নে এনেকৈ অৰ্ধবৃত্ত চাপ অংকন কৰিম হ'ল এইটো অৰ্ধবৃত্ত চাপ অংকন কৰিলোঁ বেছিকৈ আঁকি দিছোঁ এতিয়া এই জোখটো লৰচৰ নকৰাকৈ হয়নে এইটো যিমান লৈছিলোঁ ইয়াৰ পৰা যিমান লৈছিলোঁ ইয়াৰ পৰা সিমান জোখত এইটো বৃত্ত চাপ অংকন কৰিলোঁ তেতিয়া আমি ইয়াত 60 ডিগ্ৰী কোণ পাম কাৰণ এইটো বাহু যিমান হ'ব ইয়াৰ পৰাও সিমানেই হ'ল তেতিয়া এইটো সমানেই হ'ল তাৰমানে আমি কি পালোঁ এডাল দুডাল তিনিডাল বাহু সমান পালোঁ তিনিডাল বাহু সমান হোৱাৰ লগে লগে সমবাহু ত্ৰিভুজন আৰু সমবাহু ত্ৰিভুজৰ তিনিওটা কোণ সমান তাৰমানে 60 ডিগ্ৰী তেতিয়া আমি এইটো 60 ডিগ্ৰী কোণ পালোঁ হ'লে এই জোখটো লৰচৰ নকৰাকৈ আকৌ ইয়াৰ পৰা এটা চাপ কাটি দিলোঁ তেতিয়াহ'লে 60 120 ডিগ্ৰী কোণ পালোঁ তাৰ পৰা আকৌ ইয়াৰ পৰা ইয়াত এটা চাপ কাটি দিলোঁ তেতিয়া আমি পালোঁ 60 120 180 ডিগ্ৰী কোণ পাই গ'লোঁ হ'লে এতিয়া এই কেন্দ্ৰটোৰ পৰা এইফালে আগবঢ়াই দিলোঁ এইটো কেন্দ্ৰটোৰ পৰা এইটো আগবঢ়াই দিলোঁ হ'ল এইটো বি এইটো চি এইটো এ নাম দিলোঁ এ বি চি কোণ 180 ডিগ্ৰী পাই গ'লোঁ তিনিটা ভাগ কৰিব লৈছে আমি এতিয়া য'ত য'ত কটা আছে তাক তিনিটা ভাগ এনেকৈ দেখুৱাই দিম আগবঢ়াই দিলোঁ এটা কোণ পালোঁ এটা এভাগ হ'ল এনেকৈ আগবঢ়াই দিলোঁ দুটা ভাগ হ'ল আৰু এইটো তিনিটা ভাগ হৈ গ'ল এটা দুটা তিনিটা ভাগ হৈ গ'ল হ'লে এইদৰে আমি 180 ডিগ্ৰী কোণটো তিনি ভাগত অংকন কৰি দেখুৱাব পাৰিলোঁ সকলোৱে নিশ্চয় বুজি পাইছা তলত লিখি দিওঁ কোণ এ বি চি সমান 180 ডিগ্ৰী তাৰপাছতে কোণ এ বি এম কোণ এম বি এন কোণ এন বি চি সমান হ'ব ন গতিকে দেখুৱাই দিম কোণ এ বি এম সমান কোণ এ বি এম সমান কোণ এম বি এন এম বি এন সমান কোণ এন বি চি কোণ এন বি চি সমান 60 ডিগ্ৰীকৈ পৰিছে